গুড মৰ্ণিং চিলড্ৰেন, মই আজি তোমালোকক এটি সাধু ক'বলৈ ওলাইছোঁ। সাধুটি তোমালোকৰ এছমিছ বুকৰ ছেকেণ্ড চেপ্টাৰত আছে। সাধুটিৰ নাম হৈছে বগলী আৰু কেঁকুৰা। হেমন্তকালৰ কথা। চাৰিওফালে নৈ, বিল, খাল আদিৰ পানী শুকাই আহিবলৈ ধৰিছে। মানে হেমন্তকাল, তোমালোকে ঋতুৰ কথাটো পঢ়িছাই, তাতে হেমন্ত ঋতু মানে খৰাং বতৰ, বৰষুণ নাই যিখিনি সময়ত, তো সেই তেনেকুৱা সময়ৰ কথা। আৰু চাৰিওফালে নদী, পুখুৰী আদিৰ পানী শুকাই গৈছে। নদীয়া, তালাব, ইন চবকা পানী ধীৰে ধীৰে চুক ৰাহা থা। মানাহ অভয়াৰণ্যৰ কাষতে থকা এটা পুখুৰীৰ পানীও লাহে লাহে শুকাই আহিছিল। মানাহ অভয়াৰণ্য, মানাহ নেশ্যনেল পাৰ্ক, শ্বায়দ পতা হে আপ লোগোকো, তো উচকে পাছ ভি এক তালাব থা, জিচকা পানী ভি ধীৰে ধীৰে চুখ ৰহা থা। আৰু উচি তালাব কে পাছ এক বৰা সা পেড় থা, জিচমে এক বগুলা ৰহতা থা। আৰু ৱো বগুলা বহুত বদমাশ থা, ৱো ধীৰে ধীৰে বুঢ়া হো ৰহা থা। তো উচনে এক দিন সোচা কি থিয় হয় ৰৈ ৰৈ আৰু কিমান মাছ ধৰি খাম, কিবা এটা বুদ্ধি কৰি কষ্ট নকৰাকৈ মাছবোৰ খাব পৰা হ'লে। উচনে সোচা এছে খৰে ৰহ ৰহ কৰ আৰু মছলিয়া কিতনা খাওঁগা, অগর এসা কুছ উপায় মিল যায় জিসে বিনা পরিশ্রম কিয়ে মুঝে মছলি খানে কো মিলে, ও উপায় সোচনে লগা। তো উসকে বাদ উসনে কিয়া কিয়া ইয়াকে ভাবি সিয়েদিন সাধুর বেগ ধরি পুখুরীর পারত ধ্যানত বহিল। উসনে কিয়া কিয়া একদিন সাধু কা ভেষ বনা লিয়া আর ও যাকর উস তালাব কে পাস বেঠ গয়া। বগলীটোক তেনেদৰে বহি থকা দেখি পুখুৰীটোত থকা দুটামান সাহসী মাছে ওচৰ চাপি আহি বগলীটোক খুদিলে। বগুলে কো উচ তৰহ সে বেঠা হোৱা দেখ কৰ তালাব কে কুছ ব্ৰেভ মছলিয়া উসকে পাছ আকৰ উসে পুছা কি মামা কি হল, ইমান উদাস হৈ বহি আছা যে। পুছা কি মামা জি ক্যা হোৱা, আপ ইতনে উদাস বেঠে হুৱে হে, ইতনে দুখী বেঠে হুৱে হে, কিনো কবা, তোমালোকক লৈয়েই মোৰ সকলো চিন্তা, হমনীয়াকাৰী বগলীয়ে উত্তৰ দিলে। তপুজ বগুলে নে আনচাৰ দিয়া কি ক্যা কহে, তুম লোককে বাৰে মে সোচ কৰ হি মে ইতনা উদাস হোঁ, আমাকো আমাক লৈনো কিহৰ চিন্তা মামা। মছলিয়ে নে কহা, হম লোককো লেকৰ ক্যা চিন্তা হে আপকো, দেখিছানে নাই চাৰিওফালে যে খৰাং। তব বগুলে নে কহা, দেখ ৰহে হো না কি চাৰো তৰফ সুখা পৰ গয়া হে, বহুদিন বৰষুণ দিয়া নাই, কেতিয়ানো দিব তাৰো ঠিক নাই, বহুত দিন হো গয়া বাৰিশ নহি হুই হে, কব বাৰিশ হোগী উসকা ভি কোই ঠিকানা নহি হে। নৈ বিলৰ পানী যেনেদৰে শুকাবলৈ লাগিছে, এই পুখুৰীটোও যে দুদিনমানতে শুকাব সেইটো ঠিক। সভি নদীও কা তালাবো কা পানী জিস তৰহ সে সুখ ৰহা হে, ইস তালাব কা ভি পানী বহুত জলদি সুখ যায়গা। তোমালোকৰ ভৱিষ্যতৰ কথা ভাবিহে চিন্তা লাগিছে, তুম লোককে ভৱিষ্য কে বাৰে মে সোচ কৰ মে ইতনা দুখী হোঁ, আমাৰ তেনেহলে কি হব মামা, তুমিয়ে উপায় এটা দিয়াচোন। তবে বগুলে কি বাত শুনকর মছলিও নে বা উন লোগো কো ভি থোড়া ডর লগ গয়া, তো উন লোগো নে পুছা মামা জি তো আভি বোলিয়ে কুছ উপায় দিজিয়ে কি অব হম লোগ ক্যা করে। উপায় এটা অবশ্যে আছে, ইয়াৰ পৰা পূব ফালে অলপ দূৰ গ'লেই এখন বিল আছে। তভি বগুলে নে কহা, এক উপায় তো হে, ইয়াহাঁ সে পূৰব কে দিশা সে থোড়া অৰ দূৰ জানে কে বাদ এক তালাব মিলেগা, সেইখন বিলৰ পানী কেতিয়াও নুশুকায়, উচ তালাব কা পানী কভি নেহি সুখতা হে। তোমালোকে ইচ্ছা কৰিলে মই এটা এটাকৈ নি সকলোকে তাত থৈ আহিবগৈ পাৰোঁ, আগৰ তোমালোক চাহতে হো তো মে তুম লোগোকো এক এক কৰকে উস তালাব তক ছোড় সকতা হোঁ, কিন্তু মামা এই পৃথিৱীত আজিলৈকে কোনো বগলীয়ে মাছৰ উপকাৰ কৰাৰ কথা শুনা নাই, তেনেস্থলত তোমাকনো বিশ্বাস কেনেকৈ কৰোঁ। তবে মছলিয়েনে কহা, লেকিন মামা জি আজ তক ইস পৃথিৱী পৰ কিছু বগুলে নে কিছু মছলি কা উপকাৰ নহি কিয়া, কিছু মছলি কো হেল্প নহি কিয়া, তো এসে হালাত মে আপকে ওপর বিশ্বাস কেসে করলে। তুমি কোয়া কথা হার অবশ্য একেবারে মিশা নহয়, তভি বগুলে নে কহা, তুমনে যো কহা হ্যাঁ ও ঝুঠ নহি হ্যাঁ, লেকিন
যেনেকৈ এটা গেলা মাছে গোটেই পুখুৰীটোৰ পানীক দুৰ্গন্ধময় কৰিব পাৰে, সেইদৰে এটা বগলীয়ে গোটেই বগলী সমাজৰ নাম বগলী সমাজৰ বদনাম আনিছে। তো বগুলেনে কহা, জিছ তৰহ চে এক মৰা হোৱা মছলি পুৰে তালাব কো ক্যা বদবুদাৰ বনা দেতি হে, উচি তৰহ এক বুৰে বগুলে কি বজহ চে হম লোগ সভি বগুলা বদনাম হো গে, হম সভি বগুলে বদনাম হো গে হে। তোমালোকে এটা কাম কৰা, তুম লোক এক কাম কৰো, কোনোবা এটা মাছ মোৰ লগত গৈ বিলখন চাই আহিবা গৈ। তোমালোকে তেওঁৰ পৰা সকলো কথা জানিব পাৰিবা, যদি বিশ্বাস হয় তেনেহ'লে মই তোমালোকক সহায় কৰিব পাৰিম। তাক বগুলেনে কহা কি, তো তোমালোক এক কাম কৰো, তোমালোকৰ মেছে কোই এক মাছলি মেৰে সাথ আও, মই উচ তালাবক তোমালোকক উচে দিখা কৰ লে আওঁগা। উচকে বাদ আগৰ তোমালোকক মুঝ পৰ বিশ্বাস হো যায় তো মই তুম লোগ কি সহায়তা করুঙ্গা, তুম লোগো ওহা যাকর ছোড় আউঙ্গা। ধূর্ত বগলিটোর কথা মাছবুর ভুল গল, ও বগুলা তো বহুত ক্যা বহুত বদমাশ থা, তো উসকি বাতো পর আকর মছলিয়া ক্যা করনে লগে, এক মছলি উস বগুলে কে সাথ যাকর ও তালাব দেখ আয়া। বগলিয়াও মাছটুক বিলখন দেখুয়াই আনিলে গয়, ও তালাব দেখ কর আ গিয়া। মাছটোৱে আহি আনবোৰ মাছক বিলখনৰ সৌন্দৰ্যৰ কথা জনালে, তো জো মছলি উচ বগুলিকে সাথ ও তালাব দেখনে গিয়া থা, উসনে আকৰ সভি মছলিয়োক উচ তালাব কে সুন্দৰতা কে বাৰে মে বোলা। মাছটোৰ কথা শুনি আনবোৰ মাছ বগলীৰ লগত যাবলৈ সাজু হ'ল, তো উচ মছলি কি বাত শুনকৰ সভি মছলিয়া উচকে সাথ উচ তালাব মে যানে কে লিয়ে তৈয়াৰ হৈ গৈ। সেইদিনাৰ পৰাই বগলীটোৱে এটা এটাকৈ মাছ নিজৰ ঠোঁটত লৈ বিলৰ পাৰলৈ যায়। উচি দিনছে ও বগুলা এক এক মছলি হমেশা আপনে চোঁচ পৰ লেতে হুৱে, আপনে চোঁচ পৰ লেকৰ উচ তালাব তক যাতা হে। পিছে মাছটোক পানীত এৰি নিদি বিলৰ পাৰত থকা এটা শিলত ঠেকেচি মাৰি লাহেকৈ খাই থয়। লেকিন ও বগুলা ক্যা কৰতা হে, মছলি কো পানি মে নহীঁ ছোড়তা হে, ও এক পত্থর মে যাকর উসে ওহি পর মারকর খা যাতা হে। এনেকৈ সদায় মাছ বিললৈ বুলি নি থাকে আৰু শিলত বহি তৃপ্তিৰে খাই থয়। ইচি তৰহ চে ও হমেশা এক এক মছলি উস তালাব মে ছোড়নে কে লিয়ে লে যাতা হে, লেকিন উসে ও মারকর খা যাতা হে। সদায় মাছ খাওঁতে খাওঁতে শিলটোৰ চাৰিওফালে মাছৰ কাঁইটেৰে ভৰি পৰিল, তো উচ পথৰ কে পাছ ও মছলি খাতা থা ও বগুলা, তো হমেশা এছে মছলি খাতে খাতে উচ তালাব উচ পথৰ কে পাছ বহুত সাৰে ক্যা ও কাঁটে সে ও মছলি কে কাঁটে সে ভৰ গয়া ও জগা। এদিন এটা কেঁকুৰাৰ পাল পৰিল, আৰু একদিন ক্যা হোৱা এক কেঁকুৰা ক্রেব এক ক্রেব কা চাঁচ আয়া, উসকি বারি আই কে উসে ও উস তালাব তক লে যায়গা ও বগুলা। আন মাছবোৰৰ দৰে তাকো পুখুৰীটোৰ পৰা নি বিলত থবলৈ বগলী সাজু হল। দুশ্ৰী মছলিয়োক ও জিছ তৰহ চে লে যাতা থা, উস ক্ৰেব কো ভি ও লে যাকৰ উস তালাব মে লে যানে কে লিয়ে তৈয়াৰ হো গয়া। কেঁকুৰাটো কিন্তু বৰ বুদ্ধিয়ক, লেকিন ও ক্ৰেব বহুত বুদ্ধিমান থা। সি বগলীটোক ক'লে, উসনে বগুলি চে কহা, বগলী মামা মই তোমাৰ ঠোঁটত যোৱাতকৈ ডিঙিত ধৰি যোৱাৰ কথাহে ভাবিছোঁ। উসনে কহা উস ক্ৰেবনে বগুলি চে কহা কি মই আপকে চোঁচ পৰ নহীঁ জানা চাহতা হোঁ, মই তো আপকি গৰ্দন পৰ পকৰ কৰ জানা চাহতা হোঁ, কাৰণ তোমাৰ নিচিনা সুন্দৰ ডিঙি মই কাৰো দেখা নাই, কিয়কি আপকা যো গৰ্দন হে ইতনা সুন্দৰ হে, এছা গৰ্দন তো মেনে আজ তক কিছি কা ভি নহীঁ দেখা, আকৌ জানো কেতিয়াবা তোমাৰ ডিঙিটো চুই চাবলৈ পাম, আৰু কভি আজ আগৰ নহি কিয়া আজ আগৰ ছুকৰ নহি দেখা তো অগলি বাৰ তো মুঝে এছা মৌকা মিলেগা নহি, বগলীটোৱে মনতে ভাবিলে। তাক উচ বগুলেনে মন মেহি সোঁচা, এৰা এৰা মোৰ পেটত সোমোৱাৰ পিছতনো কেনেকৈ পাবি, মেৰে পেট মে জানে কে বাদ তুমি আৰু কাহাঁ চাঞ্চ মিলেগা, ঠিক হে। হাঁহি মাৰি বগলীটোৱে ক'লে, তাক হাস্কৰ বগুলেনে কহা, হ'ব ভাগিন
তুমি যি বিচাৰা সেয়ে হ'ব, ধৰা বাৰু মোৰ ডিঙিটোতে। তাবুজ বগুলে নে হাঁস কৰ কাহা কি, ঠিক হে ভাঞ্জে, তুম জেসা চাহতে হো, মেরে গর্ডন পর পকড় কর যারা চাহতে হো না, তুম এসে হি চলো, ঠিক হে। কেকুরাটুয়ে ডিঙিত খাবতি ধরার পিছতে বগুলিটু বিরলয় বুলি উড়া মারিলে। জব উস ক্র্যাবনে বগুলে কো পকড় লিয়া, বগুলে কো গর্ডন, বগুলে কে গর্ডন কো পকড় লিয়া, তব ও বগুলা উস তালাব কে ওহা পর উড় গেয়া, তালাব তক উড় গেয়া। বিলৰ ওচৰ পায়েই কেঁকুৰাটোৱে শিলটোৰ পাৰত পৰি থকা মাছৰ হাড় মূৰবোৰ দেখিবলৈ পালে। উচ তালাবকে পাছ পহঁচ কৰি উচ ক্ৰেবনে দেখা কি উচকে বিল উচ তালাবকে আচ পাছ কিয় হোৱা ও মছলিয়োকে কাটোঁ চে মছলিয়োকে কাটে চে ভৰ গেয়া হে। আৰু তাৰ বুজিবলৈ বাকী নাথাকিল, তব উচ কেঁকুৰে কো সমঝনে মে দেৰ নেহি লাগি, উচ ক্ৰেব কো সব কুছ সমঝ মে আ গেয়া, ক্যোঁকি ও তো বহুত বুদ্ধিমান থা। সি তাৰ তীক্ষ্ণ চেপেনাৰে বগলীৰ ডিঙিটো চেপি ধৰিলে। উচকা ক্ৰেব কা জো হাত হোতা হে ও তো এক চিমটে কি তৰহ হোতা হে, জিছে উচনে বগুলে কে গৰ্ডন কো জোৰ চে পকড় লিয়া। ধুৰটো মিছা জোৰ চে পকড় লিয়া উচকে গৰ্ডন কো অৰ বোলা উচনে, ধুৰটো মিছা কথা কৈ তই নিৰীহ মাছবোৰক বধ কৰিলি। উচনে বগুলে চে কাহা, ধূৰ্ট য়ানি কি বদমাশ, তুমনে ঝুঠ বোলকৰ বেচাৰে মছলিয়োঁ কো মাৰকৰ খতম কৰ দিয়া। ময়ো তোক আজি খুদাই নেৰোঁ, মে ভি আজ তুমে নেহি ছোড়ুঙ্গা, এই বুলি কৈ কেঁকুৰাটোৱে বগলীৰ ডিঙিটো চেপি ধৰিলে। এচা কহকৰ উচ কেঁকুৰেনে বগুলে কো গৰ্ডন কো জোৰ চে পকড় লিয়া। যন্ত্ৰণাত চটফটাই এসময়ত বগলীটো মৰি থাকিল। তো বহুত জোৰ চে এসে কেঁকুৰেনে যো বহুত জোৰ চে পকড় লিয়া থা, তো উচকে দৰ্দ কো সহন নহি কৰ পায়া অৰ ও বগুলা ওহি পৰ মৰ গেয়া। কেঁকুৰাটো লাহে লাহে গৈ বিলৰ পানীত নামিল গৈ। ও কেঁকুৰা ভি ও ক্ৰেব ভি ধীৰে ধীৰে যাকৰ তালাবকে পানী মে উতৰ গেয়া। ইয়াকে গৈ এশ গৰু মাৰিলে। Once, there lived a crane near a pond full of fish, frogs and crabs. He ate a lot of fish every day, but soon he grew very old and weak and could not hunt anymore. He got worried. He started to look for an idea and soon he got one. The next day, he sat at the pond, posing to be sad. Hey there! Why are you so sad? Friend, I heard some men talking that they are going to drain the pond and build their homes. I am sad for you all. Oh no. Is there a way out? I can take you all to a pond nearby. But one by one. I am too old, you see. All agreed, and the crane picked a fish, took him away and ate it. One by one, he took all the fish, and then came the crab's turn. On the way, the crab did not see any pond. Hey, where are you taking me? I see no pond here. There is no pond here. I have eaten all your friends, and now you better be ready. The crab smelled the danger. He opened his claws, grabbed the crane's neck tightly till he died. Moral of the story is, one who may look friendly may not be your friend, so judge carefully. গরু মারিলে পাগরু মরণ, ইসলিয়ে কাহা যাতা হে এশ গরু মারিলে যানি কি সো গায় কো মারনে সে বাঘরু মরণ, বাঘ কো ভি মরনা হি পড়তা হে, যানি কি जब लोग ज़्यादा बुरा काम करते हैं तो उसका दिन खराब होगा ही, उसका विनाश जल्दी ही होगा, इसलिए हमें कभी बुरा काम नहीं करना पड़ता है, नहीं करना चाहिए। तो इस कहानी का यही मॉरल है कि हमें कभी भी बुरा काम नहीं करना चाहिए, हमेशा सच बोलना चाहिए और सच के रास्ते पर ही हमें चलना चाहिए, हमेशा अच्छे काम करना चाहिए। तो आप लोग ये कहानी एक बार पढ़ने के लिए कोशिश कीजिएगा। थैंक यू।